এয়া আকাশবাণী গুৱাহাটীৰ মহাবাহু। খন্তেক পাছতেই পুৱাৰ বাতৰি শুনিবলৈ পাব। এয়া আকাশবাণী। বাতৰি পঢ়িছোঁ ৰত্ন দাসে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 8 জুলাইত 4 দিনীয়া ভ্ৰমণসূচীৰে ৰাছিয়া আৰু অষ্ট্ৰিয়ালৈ ৰাওনা হ'ব। বাণিজ্য আৰু উদ্যোগ মন্ত্ৰী পীযুষ গোৱেলে ড্ৰোন প্ৰযুক্তিৰ বিকাশৰ বাবে চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ বুলি প্ৰকাশ কৰিছে। অসমৰ বান পৰিস্থিতিয়ে ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে। T20 বিশ্বকাপ ক্ৰিকেটৰ চেম্পিয়ন ভাৰতীয় দলটোৱে কালি মুম্বাইত এটা বিজয় সমদলত অংশগ্ৰহণ কৰে আৰু ভাৰতৰ ইউকি ভাম্ব্ৰি আৰু তেওঁৰ ফৰাচী সহযোগী আলবানু অলিভেট্টি উইম্বলডন টেনিছ প্ৰতিযোগিতাৰ পুৰুষৰ ডাবলছৰ দ্বিতীয় ৰাউণ্ডত প্ৰৱেশ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 8 জুলাইত 4 দিনীয়া ভ্ৰমণসূচীৰে ৰাছিয়া আৰু অষ্ট্ৰিয়ালৈ ৰাওনা হ'ব। বিদেশ মন্ত্ৰালয়ে কৈছে যে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ আমন্ত্ৰণ মৰ্মে বাছসংখ্যক ভাৰত ৰাছিয়া সন্মিলনত অংশগ্ৰহণৰ উদ্দেশ্যে শ্ৰীমোদী 8 জুলাইত মস্কোত উপস্থিত হ'ব। দুয়োগৰাকী নেতাই সাম্প্ৰতিক আঞ্চলিক আৰু পাৰস্পৰিক স্বাৰ্থজনিত বিভিন্ন বিষয় লৈ আলোচনা কৰিব। তাৰ পাছত প্ৰধানমন্ত্ৰী মোদী 9 জুলাইত অষ্ট্ৰিয়ালৈ ৰাওনা হ'ব। এয়া হ'ব বিগত 41 বছৰত কোনো এগৰাকী ভাৰতীয় প্ৰধানমন্ত্ৰীৰ প্ৰথমটো অষ্ট্ৰিয়া ভ্ৰমণ। ভ্ৰমণকালত শ্ৰীমোদীয়ে অষ্ট্ৰিয়াৰ ৰাষ্ট্ৰপতি আলেকজেণ্ডাৰ ৱেন ডেৰ ৱেলেনক সাক্ষাৎ কৰিব আৰু দেশখনৰ চেঞ্চেলৰ কাৰ্ল নিহামাৰ সৈতে আলোচনাত মিলিত হ'ব। প্ৰধানমন্ত্ৰী আৰু চেঞ্চেলৰগৰাকীয়ে উভয় দেশৰ আগশাৰীৰ ব্যৱসায়ীসকলকো সম্বোধন কৰিব। প্ৰধানমন্ত্ৰীয়ে মস্কো আৰু ভিয়েনাত থকা ভাৰতীয় লোকসকলৰ সৈতেও মত বিনিময় কৰিব। উপৰাষ্ট্ৰপতি জগদীপ ধনখৰে 2 দিনীয়া ভ্ৰমণসূচীৰে কাইলৈ কেৰালালৈ যাব। শ্ৰীধনখৰ কাইলৈ ভাৰতীয় মহাকাশ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানৰ 2দশ সমাৱৰ্তন অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব। বাণিজ্য আৰু উদ্যোগ মন্ত্ৰী শ্ৰী পীযুষ গোৱেলে কালি কয় যে ভাৰত বিকাশত, বিশেষকৈ কৃষি আৰু বতৰ নিৰীক্ষণত ড্ৰোনে উল্লেখযোগ্য ভূমিকা পালন কৰিব পাৰে। নতুন দিল্লীত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় সদ্ভাৱন সন্মিলনত অংশগ্ৰহণ কৰি শ্ৰীগোৱেলে ড্ৰোন প্ৰযুক্তিৰ বিকাশৰ বাবে চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ বুলি প্ৰকাশ কৰে। ড্ৰোন খণ্ডৰ স্বাৱলম্বিতা সুনিশ্চিত কৰিবলৈ চৰকাৰে উদ্যোগসমূহক সমৰ্থন আৰু প্ৰয়োজনীয় সাহায্য প্ৰদান কৰিবলৈ সাজু আছে বুলিও তেওঁ জানিবলৈ দিয়ে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে লগতে তৃতীয়টো কাৰ্যকালৰ ভিতৰতে ভাৰতক বিশ্বৰ তৃতীয় বৃহত্তম অৰ্থনীতি হিচাপে বিকশাই তুলিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দৃষ্টিভংগীৰ বিষয়েও প্ৰকাশ কৰে। উদ্ভাৱন আৰু প্ৰযুক্তি খণ্ডত, বিশেষকৈ ড্ৰোন খণ্ডত চৰকাৰৰ সঁহাৰিয়ে কেৱল বিভিন্ন উদ্যোগক সহায় কৰাই নহয় বৰং ভাৰতৰ অৰ্থনৈতিক বিকাশো ত্বৰান্বিত কৰিব বুলি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। তেওঁ লগতে কয় যে চৰকাৰে আন্তঃগাঁথনি বিকাশৰ ক্ষেত্ৰতো চকুত লগা ধৰণে বিনিয়োগ কৰিছে আৰু ই দেশৰ অৰ্থনীতিত ইতিবাচক প্ৰভাৱ পেলাব বুলি আশা কৰা হৈছে। হাথৰাছৰ ঘটনাৰ তদন্তৰ বাবে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ নিৰ্দেশত গঠিত 3জনীয়া ন্যায়িক তদন্ত আয়োগে কালি লক্ষ্ণৌৰ হজৰতগঞ্জৰ নৈমিচাৰণ্যত এখন বৈঠকত মিলিত হয়। এলাহাবাদ উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ব্ৰিজেশ কুমাৰ শ্ৰীবাস্তৱৰ নেতৃত্বত গঠিত এই আয়োগত ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়া হেমন্ত ৰাও আৰু ভাৰতীয় আৰক্ষী সেৱাৰ অৱসৰপ্ৰাপ্ত বিষয়া ভৱেশ কুমাৰক সদস্য হিচাপে অন্তৰ্ভুক্ত কৰা হৈছে। বৈঠকৰ অন্তত ন্যায়াধীশ শ্ৰীবাস্তৱে সাংবাদিকৰ আগত কয় যে তেওঁলোকে শীঘ্ৰে এই ঘটনাৰ তদন্তৰ বাবে হাথৰাছলৈ ৰাওনা হ'ব। আয়োগে 2 মাহৰ ভিতৰত ঘটনাৰ প্ৰতিবেদন প্ৰস্তুত কৰিব আৰু চৰকাৰক দাখিল কৰিব। নেৰানাপাৰা বৰষুণৰ ফলত অসমৰ বান পৰিস্থিতিয়ে ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে। এই বানত 29খন জিলাৰ 21 লাখৰো অধিক লোক ক্ষতিগ্ৰস্ত হৈছে। অসমৰ ৰাজ্যপাল শ্ৰী গোলাপচন্দ কাটাৰিয়াই ইতিমধ্যে বানত অত্যাধিক ক্ষতিগ্ৰস্ত মৰিগাঁও জিলা ভ্ৰমণ কৰে আৰু বানত আক্ৰান্ত লোকসকলৰ সৈতে বাৰ্তালাপত মিলিত হয়। তেওঁ বানত ক্ষতিগ্ৰস্ত হোৱা বিভিন্ন অঞ্চলৰ বুজ লোৱাৰ লগতে জিলা প্ৰশাসনক ক্ষতিগ্ৰস্ত লোকসকলৰ সুবিধাৰ্থে প্ৰয়োজনীয় ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিয়ে। ইফালে অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মায়ো মাজুলী, ধেমাজি আৰু লখিমপুৰৰ বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰি জিলা প্ৰশাসনক উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিয়ে। বিগত 24 ঘণ্টাত 6গৰাকীতকৈ অধিক লোক মৃত্যু হোৱাত ৰাজ্যখনৰ বানত এতিয়ালৈকে মৃত্যু হোৱা লোকৰ সংখ্যা 52লৈ বৃদ্ধি পাইছে। এতিয়ালৈ ৰাজ্যখনত 107টা ৰাজ্যচক্ৰৰ অধীনৰ 3200খন গাঁৱৰ 57 হেক্টৰ
ক্ষমা কৰিব 57,000 হেক্টৰ কৃষিভূমি ক্ষতিগ্ৰস্ত হৈছে। ব্ৰহ্মপুত্ৰ আৰু বৰাকৰ লগতে সকলো উপনৈৰ জলস্তৰ বিপদসীমাৰ ওপৰেৰে বৈ আছে। এই বানত বিগত 24 ঘণ্টাত 145টা পথ, 13টা মথাউৰি, 2খন দলং ক্ষতিগ্ৰস্ত হোৱাৰ বাতৰি আহিছে। ইফালে ভাৰতীয় বতৰ বিজ্ঞান বিভাগে অসম আৰু চুবুৰীয়া অঞ্চলৰ অৰুণাচল প্ৰদেশৰ বিভিন্ন অঞ্চলত প্ৰবল বৃষ্টিপাতৰ সতৰ্কবাণী জাৰি কৰিছে। অসমত ৰাজ্য চৰকাৰে বিভিন্ন স্থানত ইতিমধ্যে 451টা সাহায্য বিতৰণ কেন্দ্ৰৰ লগতে 447টা সাহায্য কেন্দ্ৰ মুকলি কৰিছে। বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ৰাষ্ট্ৰীয় দুৰ্যোগ সঁহাৰি বাহিনী আৰু ৰাজ্যিক দুৰ্যোগ সঁহাৰি বাহিনীয়ে ৰাজ্যখনত উদ্ধাৰ আৰু সাহায্য অভিযান অব্যাহত ৰাখিছে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণীৰ পৰা। दंड नहीं अब न्याय पर होगा सबका जोर विकसित भारत का ये है नया अध्याय सबसे समान व्यवहार मिलेगा सबको न्याय सरल है सुलभ है पारदर्शी तकनीकी युक्त है और है स्वदेशी इसमें है महिलाओं बुजुर्गों का सम्मान शामिल है इसमें जन जन इसके चलने का देश पर चढ़ा जुनून ये है आजाद भारत के अपने कानून। 2024-25 শিক্ষাবৰ্ষৰ পৰা তৃতীয় আৰু ষষ্ঠ শ্ৰেণীত নতুন পাঠ্যপুথি প্ৰৱৰ্তন কৰা হ'ব। শিক্ষা মন্ত্ৰালয়ে জনোৱা অনুসৰি নতুন পাঠ্যপুথি প্ৰণয়নৰ কাম চূড়ান্ত পৰ্যায়ত আছে আৰু তৃতীয় আৰু ষষ্ঠ শ্ৰেণীৰ বাবে 9খন পাঠ্যপুথি ইতিমধ্যে উপলব্ধ কৰোৱা হৈছে। বাকী 8খন পাঠ্যপুথি অতি সোনকালে উপলব্ধ হ'ব বুলি মন্ত্ৰালয়ে প্ৰকাশ কৰিছে। নতুন দিল্লীত কালি কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে বিদ্যালয় শিক্ষা আৰু সাক্ষৰতা বিভাগৰ সচিব, কেন্দ্ৰীয় মাধ্যমিক শিক্ষা পৰিষদ CBSEৰ অধ্যক্ষ আৰু ৰাষ্ট্ৰীয় শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদ NCERTৰ সঞ্চালকৰ সৈতে পাঠ্যপুথি প্ৰণয়নৰ কামৰ অগ্ৰগতিৰ পৰ্যালোচনা কৰে। NCERTয়ে ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 আৰু বিদ্যালয় শিক্ষাৰ বাবে ৰাষ্ট্ৰীয় পাঠ্যক্ৰম পৰিকাঠামোৰ অধীনত নতুন পাঠ্যপুথি প্ৰণয়নৰ কাম অব্যাহত ৰাখিছে। সদ্যসমাপ্ত T20 বিশ্বকাপ ক্ৰিকেটৰ চেম্পিয়ন ভাৰতীয় দলটোৱে কালি পুৱা নতুন দিল্লীত উপস্থিত হয়। অগণন অনুৰাগীয়ে দলটোক নতুন দিল্লীত আদৰণি জনোৱাৰ পাছত দলটোৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ কৰে আৰু তেওঁলোকৰ অভিজ্ঞতাসমূহ অৱগত কৰে। তাৰ পাছত ভাৰতীয় দলটো মুম্বাইত উপস্থিত হয় আৰু নাৰিমান পইণ্টৰ পৰা ৱাংখেৰে ষ্টেডিয়ামলৈ অসংখ্য অনুৰাগীৰ হৰ্ষোল্লাসৰ মাজেৰে এখন মুকলি বাছত উঠি বিজয় সমদলত অংশগ্ৰহণ কৰে। সমদলত খেলুৱৈসকলৰ লগতে ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ পৰিষদ BCCIৰ সচিব জয় শ্বাহে অংশগ্ৰহণ কৰে। ইয়াৰ আগেয়ে কালি বিয়লি মুম্বাইত উপস্থিত হোৱাৰ সময়তো ভাৰতীয় দলটোক বিপুল আদৰণি জনোৱা হয়। ভাৰতৰ ইউকি ভাম্ব্ৰি আৰু তেওঁৰ ফৰাচী সহযোগী আলবানু আলভেট্টি লণ্ডনত চলি থকা উইম্বলডন টেনিছ প্ৰতিযোগিতাৰ পুৰুষৰ ডাবলছৰ দ্বিতীয় ৰাউণ্ডত প্ৰৱেশ কৰিছে। ভাম্ব্ৰি আৰু আলভেট্টিয়ে কালি বিয়লি অনুষ্ঠিত প্ৰতিযোগিতাৰ প্ৰথম ৰাউণ্ডৰ খেল এখনত কাজাকিস্তানৰ আলেকজেণ্ডাৰ বুবলিক আৰু আলেকজেণ্ডাৰ ছেবছেনকোক 6-4, 6-4 ছেটত পৰাস্ত কৰে। অৱশ্যে পুৰুষৰ ডাবলছৰ আন এখন খেলত ভাৰতৰ এন শ্ৰীৰাম বালাজী আৰু তেওঁৰ সহযোগী লিউক জনছনৰ যুটীটো ফ্ৰেন্স অপেন বিজয়ী ক্ৰোৱেছিয়াৰ মেট পেভিক আৰু এল ছালভাডৰ মাৰ্চালো আৰোভেলৰ বিৰুদ্ধে 4-6, 6-7 ছেটত পৰাস্ত কৰে। ইফালে ভাৰতৰ ৰোহন বিপান্না আৰু তেওঁৰ অষ্ট্ৰেলিয়াৰ সহযোগী মেথিউ এলবেনৰ যুটীটো প্ৰতিযোগিতাৰ পৰৱৰ্তী ৰাউণ্ডত প্ৰৱেশ কৰিছে। যুটীটোৱে প্ৰথম ৰাউণ্ডত নেডাৰলেণ্ডছৰ চেণ্ডাৰ আৰেন্স আৰু ৰবিন হাছেৰ যুটীটোক 7-5, 6-4 ছেটত পৰাস্ত কৰে। বোপান্না আৰু এবডেনৰ যুটীটো আজি বিয়লি হ'বলগীয়া প্ৰতিযোগিতাৰ দ্বিতীয় ৰাউণ্ডৰ খেলখনত জাৰ্মানীৰ হেনৰিক জেবেন্স আৰু কনষ্টাণ্টিন ফ্ৰান্সজেনৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 8 জুলাইত 4-দিনীয়া ভ্ৰমণসূচীৰে ৰাছিয়া আৰু অষ্ট্ৰেলিয়ালৈ ৰাওনা হ'ব। বাণিজ্য আৰু উদ্যোগ মন্ত্ৰী পীযুষ গোৱেলে ড্ৰোন প্ৰযুক্তিৰ বিকাশৰ বাবে চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ বুলি প্ৰকাশ কৰিছে। অসমৰ বান পৰিস্থিতিয়ে ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে। T20 বিশ্বকাপ ক্ৰিকেটৰ চেম্পিয়ন ভাৰতীয় দলটোৱে কালি মুম্বাইত এটা বিজয় সমদলত অংশগ্ৰহণ কৰে আৰু ভাৰতৰ ইউকি ভাম্ব্ৰি আৰু তেওঁৰ ফৰাচী সহযোগী আলবানু আলিভেট্টি উইম্বলডন টেনিছ প্ৰতিযোগিতাৰ পুৰুষৰ ডাবলছৰ দ্বিতীয় ৰাউণ্ডত প্ৰৱেশ কৰিছে। আমাৰ এতিয়াৰ বাতৰি ইমানেই।